সচাই সবল হব বিচাৰে নে আপুনি যদি সচাই সবল হব বিচাৰে তেতিয়া এই ভিডিও হব আপোনাৰ কাৰণে এটা বহুত গুৰুত্বপূৰ্ণ ভিডিও হয় মই আপোনাৰ বন্ধু ডক্টৰ ৰহমাতুল্লাহ বেষ্টি দিছিলে আজি মই কথা পাতিম বিশেষ দুটা ইম্পৰ্টেণ্ট পইণ্টৰ ওপৰত আৰু এই দুটা পইণ্ট আপুনি ৰিলেট কৰিব পাৰে মুভি জগতত কাম কৰা তাৰকাসকলৰ লগত হয় আপুনি ঠিকেই শুনিছে যিখন মুভি আপুনি বা মই চিনেমা হলত গৈ দুই তিনি ঘণ্টা চাওঁ আপুনি গম পাইনে সেই মুভি বনাবলৈ কিমান সময়ৰ প্ৰয়োজন হয় এখন মুভি বনাবৰ কাৰণে তিনিমাহ ছমাহ পৰ্যন্ত সময় লাগে বহুত মুভি এনেকুৱা আছে যে এবছৰ দুবছৰ তিনি বছৰ পৰ্যন্ত সময় লাগে মাত্ৰ দুঘণ্টাৰ এটা মুভি বনাবৰ কাৰণে তাতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে বিহাইণ্ড দ্য চিন অৰ্থাৎ সেই মুভি বনাবৰ কাৰণে যিখিনি কাম কৰে যিখিনি মেহনত কৰে তাৰ পৰা আপুনি দুটা পইণ্ট বহুত ধুনীয়াকৈ শিকিব পাৰে নাম্বাৰ ওৱান পইণ্ট যেতিয়া এজন ডাইৰেক্টৰে শ্বুট কৰে ইম্পৰ্টেণ্ট কথাটো হ'ল যে এজন হিৰো বা হিৰোইনে যেতিয়া ডাইলগ ডেলিভাৰী কৰে এবাৰ বা দুবাৰতে সেইটো পাৰফেক্ট নহ'বও পাৰে বহুত ক্ষেত্ৰত দেখা যায় এটা সাধাৰণ ডাইলগ ডেলিভাৰী কৰিবলৈ হ'লেও দহ বাৰ পোন্ধৰ বাৰ বিশ বাৰ পঞ্চাছ বাৰলৈকে তেওঁবিলাকে ৰিটেক লয় অৰ্থাৎ ডাইৰেক্টৰজনে যেতিয়ালৈকে পাৰফেক্ট ডেলিভাৰী নহয় তেতিয়ালৈকে কাট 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 কৈ থাকে ইয়াৰ পৰা আপুনি শিকিব পাৰে পাৰ্জিবাৰে অধ্যৱসায় বাৰ বাৰ কৰাৰ মানসিকতা বাৰ বাৰ একোটা কামকে কৰি থকা যেতিয়ালৈকে পাৰফেক্ট নহয় যেতিয়ালৈকে কমপ্লিট নহয় তেতিয়ালৈকে কিন্তু তেওঁবিলাকে সেই কাম এৰি নিদিয়ে দ্বিতীয় পইণ্ট যিটো গুৰুত্বপূৰ্ণ পইণ্ট সেই পইণ্ট আপুনি শিকিব পাৰে সিহঁতৰ পৰা সেইটো হ'ল পেচেঞ্চ ধৈৰ্য হয় বহুত কোটি টকাৰে মালিক হিৰো হিৰোইন ছুপাৰষ্টাৰ শ্বাহৰুখ অমিতাভ বচ্চন তেওঁবিলাকক যেতিয়া ডাইৰেক্টৰে কয় কাট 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 তেওঁবিলাকে যেতিয়া সেই শ্বুটিং স্থলীৰ পৰা গুচি নাযায় ধৈৰ্য হেৰাই নেপেলায় তেওঁবিলাকে ধৈৰ্য ধৰি আকৌ এবাৰ তেওঁবিলাকে শ্বুট কৰে দুবাৰ শ্বুট কৰে যেতিয়ালৈকে পাৰফেক্ট নহয় তেতিয়ালৈকে তেওঁবিলাকে শ্বুটিং স্থলীত থাকে ধৈৰ্য সহকাৰে তেওঁবিলাকে ডাইৰেক্টৰৰ ডাইৰেকশ্যন মতে তেওঁবিলাকে কাম কৰি থাকে যদি আপুনি ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰীত নেটৱৰ্ক ইণ্ডাষ্ট্ৰীত যদি সফল হ'ব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ মানসিকতাও সেই মুভি জগতৰ তাৰকাসকলৰ মানসিকতাৰ নিচিনা হ'ব লাগিব কি মানসিকতা বাৰ বাৰ কৰাৰ মানসিকতা ৰিপিটেডলি কৰাৰ মানসিকতা পাৰ্জিভাৰেঞ্চ দ্বিতীয় মানসিকতা কি পেচেঞ্চ ধৈৰ্য অকণমান ধৈৰ্য ৰাখক ঠিক আছে তিনিমাহ হৈছে আপুনি সফলতা হ'ব পৰা নাই ছমাহ কাম কৰক বছৰ কাম কৰক এদিন নহয় এদিন আপুনি সফল হ'বই এই পৃথিৱীত এই দুটা গুণৰ যদি আপুনি অধিকাৰী হ'ব পাৰিছে তেতিয়াহ'লে সফলতাৰ পৰা কোনো আপোনাক দূৰত নিব নোৱাৰে আহিবলগীয়া সময়ত মই আপোনালোকৰ কাৰণে ইয়াতকৈ আৰু গুৰুত্বপূৰ্ণ পইণ্ট লৈ আহিম থেংক ইউ ছ' মাছ উইছ ইউ ৱেল